নমস্কাৰ, মই আজি 20 জুন ৰাভা দিৱস উপলক্ষে এটা কবিতা আবৃত্তি কৰিম। কবিতাৰ নাম ভাং ভাং। কবি কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা। ভাং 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 লোহাৰ শিকলি ভাং, চিং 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 দাসৰ বান্ধোন চিং, খোল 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 কাৰাৰ ফাটক খোল, ভাং ভাং দুৱাৰৰ ডাং, শুন সৌৱা শুন শুন ঘেৰিছে ৰণ বিশান, মুক্ত আকাশে উৰে দীপ্ত ৰঙা নিচান, ৰক্তেৰে ৰঞ্জিত সুৰুচ উদীয়মান, সোণ মুকুতিৰ তুৰুজৰ আহ্বান, হালোৱা সজোৱা হেৰৌ মজদুৰ কিষাণ, মুক্তিমান মুক্তিমান মুক্তিমান। ধন্যবাদ।